সংঘটিত হৈছে এক আজব কাণ্ডৰ। এইবাৰ পুৰুষৰ গৰ্ভত কন্যা সন্তান। এই আজব ঘটনাটো শুনিলে আপুনি হয়তো ভাবিব যে এয়া সকলো মিছা কথা। কিন্তু যদি আপুনি মিছা বুলি ভাবিছে তেন্তে আপুনি সম্পূৰ্ণৰূপে ভুল। ই এক সম্পূৰ্ণ সত্য ঘটনাৰ। পোনপ্ৰথমবাৰৰ বাবে এজন পুৰুষে জন্ম দিলে এগৰাকী সুস্থ সবল কন্যা সন্তান। স্ক্ৰীনত দেখাৰ এই ব্যক্তিজনৰ নাম হৈছে থমাছ বিটে। থমাছ বিটে হৈছে পৃথিৱীৰ প্ৰথমজন পুৰুষ যিজনে সন্তান জন্ম দিবলৈ সক্ষম হৈছে। কিন্তু ই কেনেকৈ সম্ভৱ? আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণকৈ ক'বলৈ ওলাইছোঁ কেনেকৈ সম্ভৱ এজন পুৰুষে সন্তান জন্ম দিয়াটো। আমেৰিকাৰ এজন ব্যক্তিয়ে 10 বছৰ পূৰ্বে বিবাহত আবদ্ধ হৈছিল। ইতিমধ্যে তেওঁলোকৰ 2টাকৈ সন্তান আছে, এটি পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান। থমাছে এদিন পত্নীক কৈছিল যে মই তৃতীয়টো সন্তানৰ পিতৃ হ'ব বিচাৰোঁ। কিন্তু পত্নীগৰাকীয়ে লগে লগে মানা কৰিছিল যে মই আৰু সন্তান জন্ম দিব নোৱাৰোঁ। পত্নী কথাৰ কোনোমতে মানি লোৱা নাছিল থমাছে। কোনোমতে তেওঁ তৃতীয়টো সন্তান লাগে। উপায়হীন হৈ চিকিৎসকৰ ওচৰ পালেগৈ থমাছ। চিকিৎসকে সকলো চালি চালি চাই অৱশেষত এটাই উপায় দিলে যে বৈজ্ঞানিক পদ্ধতিৰ জৰিয়তে ই সম্ভৱ। অৰ্থাৎ বৈজ্ঞানিক পদ্ধতিৰ জৰিয়তে পুৰুষৰ গৰ্ভটো সন্তান স্থান ল'ব পাৰে। পত্নীৰ সৈতে সকলোখিনি কথাৰ আলোচনা কৰাৰ পাছতেই তেওঁলোকৰ দুয়োজনে সন্মতি মৰ্মে চিকিৎসকৰ দ্বাৰা দুয়োজনৰে জিন লৈ ভ্ৰূণ প্ৰস্তুত কৰা হ'ল। আৰু সেই ভ্ৰূণ চিকিৎসকৰ সহায়তে থমাছৰ গৰ্ভত স্থাপন কৰা হ'ল। আৰু এই বৈজ্ঞানিক পদ্ধতিয়ে থমাছ এগৰাকী সুস্থ সবল কন্যা সন্তান জন্ম দিবলৈ সক্ষম হ'ল। থমাছে হৈছে পৃথিৱীৰ প্ৰথমজন পুৰুষ যিজনে নেকি এগৰাকী পাতি সন্তান জন্ম দিবলৈ সক্ষম হৈছে। এই ঘটনাটো এতিয়া সামাজিক মাধ্যমত ব্যাপক ভাইৰেল হৈ পৰিছে। বহুতে এই ঘটনাটো মিছা বুলি প্ৰতিহিত কৰিছে, বহুতে আকৌ বহুত কিবা কিবি কৈছে। কিন্তু ই এক সম্পূৰ্ণৰূপে সত্য ঘটনা। আপোনালোকেও গুগলত নাইবা ইউটিউবত চাৰ্চ কৰি চাব পাৰে এইজন ব্যক্তিৰ জীৱন কথা। আপোনালোকে বাৰু এই আজব ঘটনাটো শুনি আচৰিত হ'লনে? সঁচাকৈ বৈজ্ঞানিক যুগত, বৰ্তমান আধুনিক যুগত বৈজ্ঞানিক পদ্ধতিৰ জৰিয়তে অসম্ভৱকো সম্ভৱ কৰি তুলিব পাৰি, এয়াই এক উদাহৰণ। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনালোকৰ নিজা নিজা মন্তব্যসমূহ দিবলৈ নাপাহৰিব। সঁচাকৈ বৰ্তমান আমি কোন যুগত বাস কৰি আছোঁ আমি নিজেই নাজানো। এয়া বৈজ্ঞানিক যুগৰ এক নতুন উদাহৰণ। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। ধন্যবাদ। জয় অসম।